হয় আপোনালোকে সাবলৈ আৰম্ভ কৰিছে মিডিল অসম আৰু মই জাকারিয়া পুনপ্ৰথমতে আগতিয়া কৈ ইংৰাজী নৱবৰ্ষৰ হিয়াবৰা শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছো আৰু মই যত উপস্থিত আছো নিশ্চয় আপুনিও সেই ঠাইখন চিনিবা বা নিশ্চয় আপুনিও অৱগত এইখন ঠাইত আহে তেনেহলে নিশ্চয় কুল কুল শব্দ শুনিবলৈ পাব প্ৰথমতে আমি মিডিল অসমৰ দৰ্শকসকলক এইখন স্থানৰ বা এইখন ঠাইৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই আছো আমাৰ সহযোগীক আমি অনুৰোধ কৰিছো দেখুৱাবৰ কাৰণে এয়া প্ৰত্যক্ষ কৰক পাহাৰৰ পৰা পানীসমূহ নিগৰিত থল পালে গৈ আছে কুল কুল শব্দ কৰি আছে যদিও আপুনি এইখন স্থানত বা এইখন ঠাইত যদি এবাৰ আহে তেনেহলে আপোনাৰো বহুত ভাল লাগিব কিয়নো সেইখন ঠাই হৈছে হোজাই জিলাৰ এখন ঐতিহাসিক বনভোজস্থলী আৰু সেইখন ঠাইত হাজাৰ হাজাৰ লোক আহি একত্ৰিত হয় আমি পুনৰবাৰ মিডিল অসমৰ দৰ্শকসকলক পোনপটীয়াকৈ দেখুৱাবৰ কাৰণে প্ৰত্যক্ষ কৰি আছো এয়া চাওক কোনে ক'ৰ পৰা চাই আছে সেয়াও কমেণ্ট কৰি মতামত জনাব হয় মই বৰ্তমান উপস্থিত আছোঁ হোজাই জিলাৰ ডবকাৰ পৰা মাত্ৰ 3 কিলোমিটাৰ নিলগত বুঢ়ীগংগা এইখন হৈছে বুঢ়ীগংগা বনভোজস্থলী যিখন নেকি ডবকাৰ এখন জনপ্ৰিয় বনভোজস্থলী আৰু মাত্ৰ 2-3 দিনৰ পিছত এইখন ঠাইত হাজাৰ হাজাৰ লোক আহি একত্ৰিত হ'ব অকল হোজাই জিলাৰ নহয় অসমৰ ভিন্ন ঠাইৰ পৰা বিভিন্ন জিলাৰ পৰা লোকসকল ইয়াত এসাঁজ খাবৰ কাৰণে সহ পৰিয়ালৰ লগত বা বন্ধুবৰ্গৰ লগত একত্ৰিত হৈ ইয়াত আহি এসাঁজ খাবৰ কাৰণে সকলো একত্ৰিত হ'ব আৰু সেইখন ঠাইত বিশেষকৈ মই বৰ্তমান উপস্থিত আছোঁ ইয়াত যদি আপুনিও এবাৰ আহে তেনেহ'লে আপোনাৰো মনত বহুত ভাল লাগিব ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে ডবকাৰ আৰক্ষী প্ৰশাসনৰ দলসকলো ইয়াত আহি উপস্থিত হৈছে কিয়নো দেখিবলৈ পোৱা যায় যে পবিত্ৰ স্থানসমূহত বহুতে বেয়া কামত লিপ্ত থাকে বা অনৈতিক কাম কাজত লিপ্ত হয় ইতিমধ্যে আৰক্ষী প্ৰশাসনক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো সেইসকলে নিজে চকু দিছে বা চাই আছে যে কোনোবাই বেয়া কামত লিপ্ত হৈছে নে নাই ভাল কথা তেনেকুৱা আপোনাৰ যাতে আপোনাৰ দুৰ্বল নিচা জাতীয় বস্তু আপুনি খাই কৰি আপোনাৰ এইবিলাক আপোনাৰ ধৰক নতুন বছৰটো আপোনাৰ যেনেকৈ সুন্দৰভাৱত যায় যাতে আপোনাৰ সুন্দৰভাৱত যায় তেনেকৈ এইবিলাক আপোনাৰ যেতিয়া আপোনাৰ ধৰক যাতে আপোনাৰ নিচা বস্তু নিচা জাতীয় বস্তুবিলাক খাই কৰি যাতে আপোনাৰ ইয়ে নকৰে গতিকে আপোনাৰ নকৰক পুনৰবাৰ মিডিল অসমৰ দৰ্শকসকলক পোনপটীয়াকৈ জনাই আছোঁ যদি আপুনি এইখন ঠাইত আহিব বিচাৰে তেনেহ'লে আপুনিও নিশ্চয় পাৰিব ডবকাৰ পৰা মাত্ৰ 3 কিলোমিটাৰ দূৰত যেতিয়া আপুনি আহি সেই বনভোজস্থলীত সোমাব প্ৰথমতে আপুনি দেখিবলৈ পাব ডাঙৰ গছ গছনি বা গছ গছনিৰ মাজেৰে আপুনি আহি সোমাব আৰু এনেকুৱা মনোমোহা দৃশ্য দেখিব এই মুহূৰ্তত আমি দেখুৱাই আছোঁ ইয়াক প্ৰত্যক্ষ কৰক আপোনাৰ মনতো বহুত ভাল লাগিব তো কোনে ক'ৰ পৰা চাই আছে আপোনালোকে কমেণ্ট কৰিব মতামত জনাব নতুন এটা ভিডিঅ'ত নতুন এখন ঠাইৰ পৰা লগ পোৱাৰ আশাৰে আজি ইয়াৰ পৰা বিদায় লৈছোঁ ধন্যবাদ জয় আই অসম